Hello everyone, very good evening to all of you. আশা কৰো সকলো ভালে আছে। As you all know কি আমি স্মার্ট আইএস ফাউন্ডেশনৰ ফালৰ পৰা আহিব লগা বা আহি থকা যে APSC Prelims আছে তাৰ কাৰণে ডেইলি মনডে টু স্যাটাৰডে MCQ সিরিজ লৈ আহিছিলো। প্ৰতিটো বিষয়ৰ গুৰুত্বপূৰ্ণ টপিকৰ পৰা আমি কিছুমান MCQ লৈও প্ৰতিদিনে 10টা কৈ। Already we have already discussed many questions related to Assam paper. আমি ইতিমধ্যে তিনিটা সেশন এনেকুৱা কৰিলো। আজি আমাৰ 4 নম্বৰ সেশন য'ত আমি আকৌ APSCৰ আহিব লগা APSCৰ কাৰণে গুৰুত্বপূৰ্ণ প্ৰবেবল কুৱেশ্যন ডিসকাস কৰিম ডিফাৰেন্ট টপিকছৰ পৰা। তাত কাৰেন্ট এফেয়াৰ্ছৰ টপিকছ থাকিব অসম পেপাৰৰ। আজি এই 4 নম্বৰ সেশনত মই তোমালোকৰ কাৰণে তিনিটা কাৰেন্ট এফেয়াৰ্ছৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন তাৰ লগতে বাকিবোৰ আজি স্পেসিফিক্যালি এনশিয়েন্ট আসাম হিষ্ট্ৰীৰ পৰা লৈ আহিছো। Ancient Assam history maybe হ'ব পাৰে যে ancient Assam history পৰা দুটা কুৱেশ্যন বা maybe এটা কুৱেশ্যন হ'ব পাৰে থাকিব পাৰে। তো তাৰ কাৰণে যাতে তোমালোকৰ লাভ হয় তাৰ কাৰণে কাৰেন্ট এফেয়াৰ্ছৰ তিনিটা প্ৰশ্নৰ লগত আজি স্পেসিফিক্যালি ancient Assam history কুৱেশ্যন আমি ডিসকাস কৰিম। তো লেট আস স্টার্ট টুডেজ সেশন। আজিৰ সেশনটো আৰম্ভ কৰো। ফাৰ্স্ট কুৱেশ্যন কি আছে চাও। The first question is কৈছে যে it all current affairs কৈছে the Assam government decision to officially recognize Bathouism. Bathouism was a religion specifically for the Boro people in the Boroland territorial region primarily aims to কিয়ৰ ভিত্তিত বা কিয়ৰ কাৰণে Bathouismক officially recognize কৰাৰ ডিসিশন লৈছে সৰকাৰে কিয়ৰ কাৰণে what is the reason? Option আছে আমাৰ option number A যে it provide constitutional status to Bathou tradition council under 6th schedule. তাৰ পিছত কৈছে it preserve and acknowledge the tradition and faith of the Boro community. একদম সিম্পল। ইয়াৰ এনসারটো মনত ৰাখিব লাগিলে একদম সহজ ভাষাত মনত ৰাখিবা যে ইয়াৰ জৰিয়তে সৰকাৰে প্ৰিজাৰ্ভ কৰিব খুজিছে, সংৰক্ষিত কৰিব খুজিছে আৰু একনলেজ কৰিব খুজিছে যিবোৰ ট্ৰেডিশনাল ফেইথ আছে, যিবোৰ বিশ্বাস আছে, চলি অহা বিশ্বাস আছে বড়ো কমিউনিটিৰ হেতু। তোৰ কাৰেক্ট অপশন ইজ অপশন নম্বৰ বি। ইয়াৰ পিছত তোমালোকে যেতিয়া PDF টো পাবা পিছফালে যিখিনি এক্সপ্লেনেশন আছে এইখিনি এবাৰ চাই লবা। ঠিক আছে। সেকেন্ড নম্বৰ কুৱেশ্যনটো কাৰেন্ট এফেয়াৰ্ছৰ পৰা ইয়াত কৈছে যে অৰ্জুনা ভোগেশ্বৰ বৰুৱা স্পৰ্টছ কমপ্লেক্স আগতে সৰুসজাই স্পৰ্টছ কমপ্লেক্স আছিল। লেজেণ্ডাৰী এথলিট ভোগেশ্বৰ বৰুৱাৰ নামত যে এই অৰ্জুনা ভোগেশ্বৰী বৰুৱা স্পৰ্টছ কমপ্লেক্স বনোৱা গৈছে তাৰ ভিত্তিত উই হ্যাভ সাম স্টেটমেন্ট। 4টা স্টেটমেন্ট আমি পাইছো, তাৰ ওপৰত আমি চাব লাগে। প্ৰথম স্টেটমেন্টটো কি আছে যে সৰুসজাই স্পৰ্টছ কমপ্লেক্স অফিচিয়ালি ৰিনেম দ্য অৰ্জুনা ভোগেশ্বৰ বৰুৱা স্পৰ্টছ কমপ্লেক্স। আগতে সৰুসজাই স্পৰ্টছ কমপ্লেক্সটোক এতিয়া ৰিনেম কৰি দিয়া গৈছে এই নামটোৰে অৰ্জুন ভোগেশ্বৰ বৰুৱা স্পৰ্টছ কমপ্লেক্স। কেতিয়া? ছেপ্টেম্বৰ 3, 2025 কাৰেক্ট। টু মাৰ্ক দ্য 42nd অভিৰুচি স্পৰ্টছ ডে। আমি সকলোৱে গম পাওঁ যে অভিৰুচি স্পৰ্টছ ডে বাৰ্থ এনিভাৰ্সাৰী অফ ভোগেশ্বৰ বৰুৱাৰ নামত 3 ছেপ্টেম্বৰত পালন কৰা যায় আৰু হয় এইটো 42 সংখ্যক অভিৰুচি স্পৰ্টছ ডে ৰিমেম্বাৰ কৰি ৰাখিবৰ কাৰণে মেমৰি ৰাখিবৰ কাৰণে মানে 42nd অভিৰুচি স্পৰ্টছ ডেৰ দিনা এই ডিসিশনটো লোৱা গৈছে। সো দিস স্টেটমেন্ট ইজ কাৰেক্ট। সেকেন্ড টু সোৱা ভোগেশ্বৰ বৰুৱা was the first athlete from north east region. yes অসমৰ লগতে নৰ্থ ইষ্টৰ প্ৰথম এথলিট হয় ভোগেশ্বৰ বৰুৱা যোনে অৰ্জুন এৱাৰ্ড জিকিছিল। ঠিক আছে। which he was conferred in 1966. ঠিক আছে 1966 তো দিস স্টেটমেন্ট ইজ কাৰেক্ট। 3 নম্বৰ স্টেটমেন্টটো সোৱা যে হিষ্ট্ৰী বনাইছিল তেখেতে হি মেড হিষ্ট্ৰী কেনেকে by winning a gold medal in 800 meter event 800 মিটাৰ ইভেন্টত গোল্ড মেডেল পাইছিল 1966 এছিয়ান গেমছত। কোনে? ভোগেশ্বৰ বৰুৱাই। ক'ত? বেংককত। দিস স্টেটমেন্ট ইজ অলসো কাৰেক্ট। সেটিং এ নিউ ন্যাশনাল ৰেকৰ্ড এট দ্য টাইম। সেই সময়ত ন্যাশনাল ৰেকৰ্ড বনাইছিল। এই স্টেটমেন্টটোও কাৰেক্ট। তেখেতে 400 2 into 400 মিটাৰতো কি কৰিছিল? সিলভাৰ পাইছিল 1970 এছিয়ান গেমছত। ঠিক আছে, এটো মনত ৰাখিবা, ইমান ইম্পৰ্টেন্ট নহয় বাট 1970 তো পাইছিল তেখেতে, সিলভাৰ পাইছিল। Fourth statement to soa the Horuhozai Stadium originally constructed. Yes, 2007 Horuhozai Stadium construct kora goisil Indira Gandhi Athlete Stadium kior karne 33rd National Games je hoisil Ahomot Indian National Games 33rd number Ahomot je hoisil 2007 tar karne. So এই statement to correct. তো গোটেই গিটা statement আমি correct পালু। All statement are correct. Option number D 1 2 3 4 ঠিক আছে। Explanation খিনি আছে এবাৰ চাই লবা। Third question soa with reference to the Chief Minister Jibon Prerana scheme. So Chief Minister Jibon Prerana scheme kior karne ulwa goise? Hei hokol ছাত্ৰ ছাত্ৰীৰ কাৰণে, সেই সকল মানুহৰ কাৰণে যোনে এডুকেশ্যন
এডুকেশ্যনৰ পিছত এটা সময় থাকে ন ছাত্ৰ ছাত্ৰীৰ জীৱনত যে এডুকেশ্যনৰ পিছৰ পৰা চাকৰি পোৱালৈকে যিখিনি সময় শিক্ষা শেষ হোৱাৰ পিছত চাকৰি পোৱালৈকে যিখিনি সময় সেই সময়খিনিত সহায় হ'বৰ কাৰণে চিফ মিনিষ্টাৰ জীৱন প্ৰেৰণা স্কিম উলিওৱা গৈছে বাট কথা এটা মন দিবা যে ডাবল ডিপিং যাতে নহয় মানে দুটা ফাইদা যাতে নাপায় সেই কাৰণে যিবোৰ নিযুত মইনা আঁচনিৰ অধীনত যিবোৰে পইচা পাই আছে তেওঁলোক ইনক্লুড নহয় তেওঁলোকক দিয়া নহয় এই স্কিমটো এইটো মনত ৰাখিবা ঠিক আছে তো গভৰ্ণমেণ্ট আসাম তাৰ ওপৰত ভিত্তি কৰি ষ্টেটমেণ্ট আছে চাৰিটা চোৱা দ্য স্কিম ইজ প্ৰাইমাৰলি ডিজাইন টু প্ৰভাইড ফাইনেন্সিয়েল এছিষ্টেন্স পইচা দিব টু ফ্ৰেছ গ্ৰেজুৱেট একদম ফ্ৰেছ গ্ৰেজুৱেটছ কিহৰ কাৰণে যাতে তেওঁলোকে এই এডুকেশ্যনৰ পৰা এমপ্লয়মেণ্টৰ সময়খিনি শিক্ষা শেষ হোৱাৰ পিছত চাকৰি জীৱনৰ সময়খিনি তেওঁলোকে সকাহ পায় অলপ ফাইনেন্সিয়েল এছিষ্টেন্স পায় চ' এই ষ্টেটমেণ্টটো কাৰেক্ট 2 নম্বৰ ষ্টেটমেণ্টটো চোৱা যে মান্থলি ফাইনেন্সিয়েল প্ৰতি মাহে 2500 টকাকৈ দিব বুলি কৈছে কাৰেক্ট ডিউৰেশ্যন অফ 2 ইয়াৰ্ছ এইটো ভুল 2 বছৰৰ কাৰণে নহয় 12 মাহৰ কাৰণে দিব 1 বছৰৰ কাৰণে 12 মান্থ চ' সেইকাৰণে এই ষ্টেটমেণ্টটো কি হৈ যাব ভুল হৈ যাব ঠিক আছে to all graduates from government and private ok nidiye government ba public ok dibo government institute ba public institute ok dibo private ok nidiye aru open university students ok nidiye that is why this statement is incorrect etu bhul 3 number to swa students who are current or past beneficiaries of the mukhyamantri nijut moina hoyto agote paisil ba etio pai ase mukhyamantri nijut moina scheme or dinot poisa teolokok excluded specifically exclude kora hoise teolokok নিদিয়ে পইচা তাকে কৈছা from the benefits of the scheme this is correct নিদিয়ে এতিয়া তো 1 আৰু 3 টো শুদ্ধ 4 টো চোৱা এই স্কিমটো ইমপ্লিমেন্ট কৰিছে কোনে ডাইৰেক্টৰেট অফ ইনভেষ্টমেন্ট এন্ড ডেভেলপমেন্ট স্কিল ডিআইডিএস পৰ্টেলে ঠিক আছে কাৰেক্ট ডিআইডিএস ডাইৰেক্টৰেট অফ ইনভেষ্টমেন্ট এন্ড ডেভেলপমেন্ট অফ স্কিল পৰ্টেল ঠিক আছে সো এই স্টেটমেন্টটো কাৰেক্ট অপচন কি পালো 1 কাৰেক্ট 2 টো ভুল 3 and 4 কাৰেক্ট সো 1 3 and 4 আছে নাই আছে Option number B 1 3 and 4 only ঠিক আছে okay এতিয়া আমি ancient Assam history কিছুমান specific question লৈ যাম এবাৰ আমি history চাম বাকি কিটা question চোৱা with reference to the origin of the name অসম আৰু প্ৰাগজ্যোতিষ নাম দুটা যে আহিল ইয়াৰ ওপৰত ভিত্তি কৰি we have 3 statement কৈছে according to Kalika Puran Brahma made the first calculation of stars in this region যাৰ কাৰণে ইয়াৰ নাম প্ৰাগজ্যোতিষ পৰিল correct কোৱা যায় যে কালিকা পুৰাণৰ মতে যিখন ধৰ্মপালাৰ সময়ত লিখা গৈছিল during the Pala dynasty of Assam in 11th century ধৰ্মপালাৰ সময়ত লিখা গৈছিল কোৱা যায় যে এই অসমৰ জায়গাটোতেই বহি ভগৱান ব্ৰহ্মাই তৰাৰ গণনা কৰিছিল তৰাৰ গণনা কৰা মানে কি জ্যোতিষী টাইপৰ আমি কওঁ নে জ্যোতিষী বুলি তো সেই জ্যোতিষীৰ পৰা জ্যোতিষপুৰ আহিল আৰু শুনা যেহেতু অসমখন যদি তুমি চোৱা ইষ্টৰ ফালে আছে ক'ত আছে ইষ্ট হয় না পূবৰ ফালে আছে ইষ্টক প্ৰাগ বুলি কোৱা যায় কি বুলি প্ৰাগ সেই কাৰণে নাম পৰিল প্ৰাগ জ্যোতিষপুৰ so this statement is correct 2 নম্বৰ statement চোৱা the term asama is a Boro word meaning uneven or unparalleled চোৱা এটো ভুল আছে বাকিখিনি ঠিকই আছে যে Boro word এটা আছে যাৰ মিনিং হৈছে uneven বা unparalleled sorry not Boro word to meaning it was Boro word এটা আছে যাৰ নাম হৈছে হাসম Boro word এটা আছে যাৰ নাম হৈছে হাসমৰ মিনিং হৈছে lowland কি lowland not unparalleled argument lowland কোৱা যায় যে এই হাসমৰ পৰাই অসম নামটো আহিছে বুলি কয় সো ইয়াত যেটো আছে এটো ভুল আছে মই যেখিনি লিখিলো এটো শুদ্ধ সো this statement is incorrect এটো ভুল 3 নম্বৰ টু চোৱা the name Assam is the Sanskritized version of Thai word এটা Thai শব্দ আছে আসাম যাৰ সংস্কৃতৰ অৰ্থ হৈছে undefeated or conqueror undefeated বা conqueror অৰ্থ চোৱা এটা Thai শব্দ আছে ঠিক আছে আসাম এই আসাম যেটো Thai শব্দ আছে সেই শব্দটোৰ সংস্কৃতৰ মিনিং হৈছে undefeated or conqueror যাৰ পৰাই আসাম নামটো আ বুলি কয় that is why this statement is correct to 1 আৰু 3 correct 1 and 3 only option number B is correct এবাৰ চাই লবা next moving to the next question who among the following এটো সিধা প্ৰশ্ন বহুত ইজি প্ৰশ্ন এটোৰ সমান ইজি প্ৰশ্ন বেলেগত নাপাবা who among the following but very important যে কিৰাতা চিপ বুলি কাক কোৱা যায় শুনা অসমৰ যদি তুমি চোৱা in ancient Assam ancient অসমত যদি আমি ancient Assam পঢ়ো ancient Assam history ancient অসমক আমি দুটা ভাগ কৰি পঢ়ো এটা হৈছে mythological dynasty আৰম্ভণিত আমি mythological dynasty পাও যাৰ exact evidence নাই কেৱল mythological বুকত আছে বা oral traditionত ই generation to generation spread হৈ আহিছে
সেকেন্ড যেটো পার্ট আছে এইটো হৈছে এভিডেন্সিয়াল ডাইনেষ্টি এভিডেন্সিয়াল ডাইনেষ্টি কেতিয়া স্টার্ট হয় পুষ্যবৰ্মনে যেতিয়া বৰ্মন বংশ স্থাপিত কৰিছিল তেতিয়াৰ পৰা হয় ঠিক আছে তো পুষ্যবৰ্মন মানে 355 এডিৰ পৰা আৰম্ভ হয় এভিডেন্সিয়াল ডাইনেষ্টি তাৰ আগৰ পাৰ্ট খিনি হৈছে মাইথলজিক্যাল ডাইনেষ্টি যত মহিৰংগ দানৱৰ কথা আহিব হু ফাৰ্স্ট ফাউন্ডেড দ্য দানৱ বংশ असुर वंश বা ভৌম বংশৰ কথা আহিব বিষ্মকৰ কথা আহিব বানসুৰৰ কথা আহিব ঠিক আছে তো দিস ওয়ার মাইথলজিক্যাল ডাইনেষ্টি কিৰাতা চিফ ইয়াত কৈছে যে আমি যদি চাও এনশিয়েন্ট আসামৰ মাইথলজিক্যাল ডাইনেষ্টি ফাৰ্স্ট ডাইনেষ্টি এইব দানৱ ডাইনেষ্টি অসমৰ প্ৰথম ডাইনেষ্টি এনশিয়েন্ট অসমৰ আৰু দানৱ ডাইনেষ্টিৰ আৰম্ভণি কৰিছিল মহিৰংগ দানৱৰ সেই সময়ত প্ৰজাবিলাকক কিৰাত বুলি কোৱা গৈছিল আৰু কোৱা যায় যে হি ওয়াজ দ্য চিফ অফ দিস কিৰাতা সেই কাৰণে দ্য কাৰেক্ট অপশন ইজ অপশন নম্বৰ সি দ্যাট ইজ মহিৰংগ দানৱ নেক্সট কোৱেশ্চনটো কি আছে নৰকাসুৰৰ ওপৰত ভিত্তি কৰি কেইটামান ষ্টেটমেন্ট দিছে কি হ'ব চোৱা নৰকাসুৰ হি ইজ অলসো নোন এজ ভাওমা ভাওমা মানে ইজ এ বৰ্ন অফ আৰ্থ ভাওমা মানে কি মাটিৰ পৰা জনে পৃথিৱীৰ পৰা জনে জন্ম পায় বৰ্ন অফ আৰ্থ তো নৰকাসুৰক ভাওমা বুলি কোৱা গৈছিল আৰু সেই কাৰণে অসুৰ ডাইনেষ্টি যেটো নৰকাসুৰৰ ডাইনেষ্টি অসুৰ ডাইনেষ্টি হেতু ভাওমা ডাইনেষ্টি বুলিও জনা যায় মনত ৰাখি থবা সো ইট ইজ দ্য আৰ্লিয়েষ্ট তাৰ আগতে মই কওঁ এনশিয়েন্ট অসমত যদি চোৱা তুমি এনশিয়েন্ট অসমত যদি চোৱা মহিৰংগ দানৱৰ কথা যে কৈছিলো এনশিয়েন্ট অসমৰ মাইথলজিক্যাল ডাইনেষ্টিৰ প্ৰথম ডাইনেষ্টি দানৱ ডাইনেষ্টি ফাৰ্স্ট ৰুলাৰ মহিৰংগ দানৱ বাট মহিৰংগ দানৱ was a নন আৰিয়ান অসমীয়াত ক'ব গ'লে অনাৰ্য আছিল তেখেত ঠিক আছে প্ৰথম আৰ্য কোন আছিল অসমত নৰকাসুৰ উত্তৰ বিহাৰৰ পৰা আহিছিল নৰকাসুৰ ক'ৰ পৰা আহিছিল বিহাৰৰ পৰা উত্তৰ বিহাৰৰ পৰা আহিছিল নৰকাসুৰ was the first আৰ্য মহিৰংগ দানৱ বা দানৱ বংশৰ যিবোৰ ৰজা আছিল they were অনাৰ্য মানে নন আৰিয়ান বাট নৰকাসুৰ was আৰ্য ঠিক আছে তাকে কৈছে he was the earliest settlement of আৰিয়ান সকলৰ প্ৰথম সেটেলমেন্ট নৰকাসুৰৰ পৰা আৰম্ভ হৈছে that is why this statement is correct সেকেন্ড স্টেটমেন্ট কি কৈছে যে এক ৰাতিৰ ভিতৰত কামাখ্যা মন্দিৰলৈ যোৱা ৰাস্তা বনাইছিল তো এটো আমি জানো হাদু কথাটো সৰু পৰা শুনি আহিছো 3 নম্বৰ চোৱা বিষ্ণু পুৰাণৰ মতে নৰকাসুৰৰ জেনেৰেলৰ নাম আছিল মুৰু দিস ইজ কাৰেক্ট বিষ্ণু পুৰাণৰ মতে নৰকাসুৰৰ জেনেৰেলৰ নাম কি আছিল মুৰু তো গোটেই কেইটা শুদ্ধ আছে নে নাই 1 2 and 3 হয় না ঠিক আছে না ভুল পেড আছে yes also correct next one this is a tricky question কৈছে যে মহাভাৰতৰ যুদ্ধত আমি গম পাও যে ভগদত্তই পাৰ্টিসিপেট কৰিছিল হু পাৰ্টিসিপেটেড ইন দা মহাভাৰতৰ যুদ্ধ ভগদত্ত কোন আছিল সো নৰকাসুৰ যেতিয়া এৰোগেন্ট হৈ গল নৰকাসুৰ was killed by লৰ্ড কৃষ্ণ নৰকাসুৰক কোনে মাৰিলে লৰ্ড কৃষ্ণই কি কৰিছিল নৰকাসুৰক হত্যা কৰি নৰকাসুৰৰ পুত্ৰ ভগদত্তক বহাইছিল ৰাজসিংহাসনত লৰ্ড কৃষ্ণ কিল নৰকাসুৰ and placed his son ভগদত্ত on the throne বহুত বুকত আছে যে যেনেকুৱাকে তুমি যদি চোৱা পদ্মনাথ গোহাঁই বৰুৱাৰ ওপৰত অসম বুৰঞ্জীত উল্লেখ আছে যে ভগদত্ত আৰু বজ্ৰদত্ত ভাইক আছিল ঠিক আছে এক্স্যাক্টলি চোৱা যদি তো they were brothers বাট কিছুমান টিচাৰে বা কিছুমান বুকত তুমি এনেকেও পাবা যে বজ্ৰদত্ত was the son of ভগদত্ত মানে যিজন ৰজা হৈছিল ভগদত্তৰ পিছত নৰকাসুৰৰ পিছত ভগদত্ত যেতিয়া ঢুকাল মহাভাৰতৰ যুদ্ধত after that বজ্ৰদত্ত became the ruler but বজ্ৰদত্ত কিছুমান জায়গাত তুমি পাবা যে son of ভগদত্ত কিন্তু এটো ভুল ঠিক আছে দুয়ো ভাইক আছিল বাৰু যিকিনো তো ভগদত্ত তেখেতে নিজৰ জীয়েক ভানুমতিক বিয়া দিছিল কাৰ লগত ভানুমতিক বিয়া দিছিল দুৰ্যোধনৰ লগত কৌৰৱৰ এল্ডাৰ যেটো ডাঙৰ son আছিল কৌৰৱসকলৰ যেটো ডাঙৰ আছিল দুৰ্যোধন আৰু দুৰ্যোধনৰ লগত যেটো বিয়া দিছিল কৌৰৱৰ লগত কৌৰৱৰ ডাঙৰ পুত্ৰজনৰ লগত তো মহাভাৰতৰ যুদ্ধত ভগদত্তই কৌৰৱৰ সাইডৰ পৰা যুদ্ধ কৰিছিল কাৰ এগেইনষ্ট পাণ্ডৱ আৰু সেই এগেইনষ্ট পাণ্ডৱৰ লগত যে যুদ্ধ কৰিছিল তাতে অৰ্জুনে মাৰিছিল কাক ভগদত্তক অৰ্জুনৰ হাতত ঢুকাইছিল ভগদত্ত এলিফেন্ট ওয়াৰত এক্সপাৰ্ট আছিল ঠিক আছে দ্যাট ইজ ওয়াই তেও এলিফেন্ট আৰ্মি লিড কৰিছিল সেই এলিফেন্ট আৰ্মি যে লিড কৰিছিল সেই এলিফেন্ট আৰ্মি যেটো আছিল গ্ৰুপ যেটো আছিল সোলজাৰ্ছৰ এলিফেন্ট সোলজাৰ্ছ এটো গ্ৰুপক কি বুলি কোৱা যায় কলিঙ্গা আৰ্মি মনত ৰাখিবা কি কলিঙ্গা আৰ্মি সো কলিঙ্গা আৰ্মি ইজ দা কাৰেক্ট আনসাৰ নেক্সট ওয়া দা এলাহাবাদ পিলাৰ প্ৰশস্তি যেটোৱে কামৰূপক দেৱাকা কিংডম বুলি মেনশন কৰিছে মই অলপ আগতে কৈছিলো যে এনশিয়েন্ট আসামৰ মন দিবা এনশিয়েন্ট আসামৰ দুটা পাৰ্ট এটা তো মাইথলজিক্যাল ডাইনেষ্টি আৰু এটা হৈছে এভিডেন্সিয়াল ডাইনেষ্টি এভিডেন্সিয়াল ডাইনেষ্টি যে আছে কেতিয়া ষ্টাৰ্ট হৈছিল বুলি অলপ আগতে কৈছিলো যেতিয়া পুষ্যবৰ্মনে বৰ্মন ডাইনেষ্টি ফাউন্ড কৰিছিল কি ডাইনেষ্টি
বৰ্মন ডাইনেষ্টি ফাউণ্ড কৰিছিল বৰ্মন ডাইনেষ্টি এটা পুষ্য বৰ্মনৰ টেনিউৰ আছিল 555 ৰ পৰা 355 ৰ পৰা 380 AD লৈকে এতিয়া মন দিবা যে পুষ্য বৰ্মন was contemporary of সমুদ্ৰগুপ্তৰ কন্টেম্পৰাৰী আছিল মানে সমসাময়িক তো সমুদ্ৰগুপ্তই যিখন নিজৰ ইনস্ক্ৰিপশন বনাইছিল পিলাৰ ইনস্ক্ৰিপশন সমুদ্ৰগুপ্তৰ কোৰ্ট পোয়েট হৰিচানাই বনাইছিল এলাহাবাদ পিলাৰ প্ৰশস্তি ইট ওয়াজ অলসো নোন এজ এলাহাবাদ পিলাৰ ইনস্ক্ৰিপশন ইট ওয়াজ অলসো নোন এজ প্ৰয়াগ প্ৰশস্তি তাত কামৰূপৰ কথা মেনশন আছে আৰু এই বৰ্মন ডাইনেষ্টিৰ কথা মেনশন আছে দেৱাকা কিংডম বুলি কি বুলি দেৱাকা কিংডম বুলি ঠিক আছে সেইকাৰণে এভিডেন্সিয়েল ডাইনেষ্টি ষ্টাৰ্ট হ'ল ন তো এভিডেন্স পাইছো আমি মেনশন আছে তো ইয়াৰ দিছে বৰ্মন ৰজা কোন আছিল কন্টেম্পৰাৰী যাৰ সময়ত এলাহাবাদ পিলাৰ প্ৰশস্তি লিখা গৈছিল যত কামৰূপৰ কথা মেনশন আছিল কোন আছিল পুষ্য বৰ্মন হয় নহয় পুষ্য বৰ্মন সো দিস স্টেটমেন্ট ইজ কারেক্ট সরি স্টেটমেন্ট নহয় the first option is correct next one with reference to ভাস্কৰবৰ্মনৰ সময়ত চোৱা consider the following statement he started a new era ভাস্কৰাব্দ নামৰ এটা নতুন এৰা আৰম্ভ হৈছিল 594 AD correct কেতিয়া হৈছিল during the coronation যিদিনা coronation ceremony হৈছিল মানে ৰাজ অভিষেক যিদিনা ভাস্কৰবৰ্মনৰ ৰাজ অভিষেক হৈছিল কুমাৰ ভাস্কৰবৰ্মনৰ বা ভাস্কৰবৰ্মাৰ সিদিনাই ভাস্কৰাব্দ আৰম্ভ হৈছিল 594 AD correct he sent a painting called পাত আৰু তুলিকা চোৱা পাত আৰু তুলিকা নামৰ পেইন্টিং তেখেতে পঠাইছিল ভাস্কৰবৰ্মনে কালৈ চাইনিজ এম্পায়াৰ নহয় হৰ্ষবৰ্ধনলৈ কালৈ হৰ্ষবৰ্ধনলৈ so this statement is not correct পাত আৰু তুলিকা মনত ৰাখিবা he issued famous নিদানপুৰ কপাৰ প্লেট গ্ৰান্ট নিদানপুৰ কপাৰ প্লেন গ্ৰান্ট ইস্যু কৰিছিল কোনে ভাস্কৰবৰ্মনে কোৰ পৰা গৌড় ডাইনেষ্টিৰ কেপিটেলৰ পৰা মানে গৌড় ৰজা শশাংকক যেতিয়া হৰুৱাইছিল তেখেতৰ কেপিটেল গৌড়ৰ কেপিটেল সেই সময়ৰ আছিল কৰ্ণ সুবৰ্ণৰ পৰা এই নিদানপুৰ গ্ৰান্ট ইস্যু কৰিছিল মনত ৰাখিবা তো দিস স্টেটমেন্ট ইজ অলসো কারেক্ট 1 and 3 is correct অপশন নম্বৰ বি দুইটো তো ভুলে আছে লাস্ট কোৱেশ্চন চোৱা যে ডিউৰিং দ্য ভিজিট অফ দ্য হিউয়েন চাং কেতিয়া ভিজিট আহিছিল অসমলৈ 643 AD ত আহিছিল আৰু তাৰ আগতে তেখেত নালন্দা ইউনিভাৰ্চিটিলৈ আহিছিল হিউয়েন চাং হি কেম টু নালন্দা ইউনিভাৰ্চিটি এট দ্যাট টাইম নালন্দা ইউনিভাৰ্চিটিত কিয় আহিছিল টু ষ্টাডি দ্য টেক্সট অফ বুদ্ধা গৌতম বুদ্ধৰ টেক্সট বা কিতাপবোৰ পঢ়িবৰ কাৰণে আহিছিল তো এই যেতিয়া আহিছিল তাৰ পিছত তেখেত কামৰূপলৈ আহিল 643 AD ভাস্কৰবৰ্মনৰ সময়ত তে কথাটো হ'ল যে যেতিয়া নালন্দা ইউনিভাৰ্চিটিলৈ আহিছিল হিউয়েন চাং তো তেখেতে সেই সময়ত নালন্দা ইউনিভাৰ্চিটিৰ প্ৰিন্সিপাল কোন আছিল উঠিছে ন ইয়েস হেড অফ দা তো ইট ওয়াজ শিলভদ্ৰ কোন আছিল শিলভদ্ৰ মনত ৰাখিবা হ'ব সো আই হোপ ইউ গট দা এনসার সো আজি আমি এনশিয়েন্ট আসাম হিষ্ট্রি নেক্সট আকৌ আমি চাই ল'ম যে মেডিভেল আসাম হিষ্ট্রি যদি স্পেসিফিক্যালি ইউজ কৰিব পাৰো মই ভাবি আছো মানে কারেন্ট এফেয়াৰ্ছৰ লগত স্পেসিফিক সাবজেক্ট আমি কিছুমান কোৱেশ্চন লৈ আহিম যাতে তোমালোকৰো এটা সিস্টেমেটিক ভাৱে তোমালোকৰ বুজাত সুবিধা হয় বা পঢ়াত সুবিধা হয় ঠিক আছে তো থ্যাংক ইউ সো মাচ এভৰিওয়ান বহুত বেছি মৰম বহুত ভাল পোৱা ভালদৰে পঢ়ি থাকা বহুত বেছি আশীৰ্বাদ জয় অসম